সাবস্ক্রাইব কৰক আমাৰ ইউটিউব চেনেল আৰু সকলোতকৈ আগত নটিফিকেশ্যন পাবলৈ বেল আইকনটো টিপি দিয়ক। আজি ৰেপিড ফেক্টছত আপোনালোকক পৃথিৱীৰ 15খন অতি চহকী দেশৰ বিষয়ে জনাম। পৃথিৱীৰ আটাইতকৈ চহকী দেশৰ তালিকাত 15 নম্বৰ আছে আইচলেণ্ড। ইয়াৰ কেপিটেল হৈছে ৰিয়াকজেভিক আৰু পাৰ কেপিটা ইনকম হৈছে ভাৰতৰ হিচাপত 35,32,119 টকা, অৰ্থাৎ প্ৰতিজন মানুহৰে এবছৰত ইনকম হৈছে 35,32,119 টকা। পৃথিৱীৰ অতি চহকী দেশৰ ভিতৰত 14 নম্বৰত আছে নেডাৰলেণ্ডছ, এখন ইউৰোপৰ এখন কাণ্ট্ৰি। ইয়াৰ কেপিটেল হৈছে আমষ্টাৰডাম, এখন ধুনীয়া দেশ। আৰু এই দেশখনৰ প্ৰতি মানুহৰ এবছৰত ইনকম হৈছে ভাৰতৰ হিচাপত 37,28,973 টকা। পৃথিৱীৰ অতি চহকী দেশৰ 13 নম্বৰত আছে ছৌদি আৰবিয়া, এইখন এখন এছিয়া মহাদেশৰ দেশ হয়। আৰু এই দেশখনৰ কেপিটেল অৰ্থাৎ ৰাজধানী হৈছে ৰিয়াদ, এখন সুন্দৰ চহৰ আৰু অতি চহকী চহৰ। আৰু দেশখনো অতি চহকী আৰু এইখন স্পেচিয়েলি তেলৰ কাৰণে বিখ্যাত। আৰু ইয়াৰ প্ৰতিজন মানুহৰ গড় ইনকম হৈছে 37,42,759 টকা। পৃথিৱীৰ অতি চহকী দেশৰ 12 নম্বৰ আছে ইউনাইটেড ষ্টেটছ অফ আমেৰিকা, অৰ্থাৎ USA, যিখন আমি আমেৰিকা বুলি কওঁ। আৰু এইখন দেশৰ ৰাজধানী অৰ্থাৎ কেপিটেল হৈছে ৱাশ্বিংটন DC, এখন সুন্দৰ চহৰ ৱাশ্বিংটন DC। আৰু এইখনটো সকলোৱে চিনি পায় আমেৰিকা বুলি। আৰু এই দেশখনো অতি চহকী আৰু এই দেশখনৰ পাৰ কেপিটা ইনকম হৈছে আমাৰ ভাৰতৰ হিচাপত 40,29,935 টকা। পৃথিৱীৰ অতি চহকী দেশৰ 11 নম্বৰত আছে ছেন মেৰিনো, এইখন এখন ইউৰোপিয়ান কাণ্ট্ৰি। আৰু এইখনো অতি চহকী দেশ আৰু এইখন মেইন ইউৰোপতে আছে। আৰু এইখন দেশৰ কেপিটেল হৈছে ছেন মেৰিনো, অৰ লোকেলিটি যিটো নাম জানো আমি চিট্টা বুলি। আৰু এই দেশখনৰ পাৰ কেপিটা ইনকম হৈছে আমাৰ ভাৰতৰ হিচাপত হৈছে বহুতেই বেছি। আৰু ভাৰতৰ হিচাপত এই এমাউণ্টটো হৈছে 40,88,182 টকা প্ৰতিজন মানুহৰ এবছৰত। নেক্সট পৃথিৱীৰ অতি চহকী দেশৰ ভিতৰত 10 নম্বৰত আছে হংকং, কিন্তু বৰ্তমান এইখন চাইনাৰ আণ্ডাৰত হয় যিহেতু ইংলেণ্ডৰ এটা দ্বীপ আছিলে আৰু এই দ্বীপটো বৰ্তমান চাইনাৰ যিটো এগ্ৰিমেণ্ট আছিলে সেইমতে লৈ ল'লে চাইনাই। আৰু এইখন যিহেতু দেশ নহয় বৰ্তমান, এইখন এটা চাইনাৰ আণ্ডাৰত হয় গতিকে এইখনৰ নিৰ্দিষ্ট ৰাজধানী নাই। আৰু ইয়াৰ পাৰ কেপিটেল ইনকম হৈছে 41,33,426 টকা প্ৰতিজন মানুহৰ এবছৰত। নেক্সট 9 নম্বৰ চহকী দেশখন হৈছে ছুইজাৰলেণ্ড, আমি এখন অতি ধুনীয়া পৃথিৱীৰ স্বৰ্গ বুলি আমি জানো এখন দেশ। আৰু এই দেশখনৰ প্ৰাকৃতিক সৌন্দৰ্য অতিয়ে মনোমোহা, বিশেষকৈ হনিমুন কৰিবৰ কাৰণে অতিয়ে এখন ধুনীয়া দেশ। আৰু এই দেশখনৰ যিটোখন ৰাজধানী আছে, ৰাজধানীখনৰ নাম হৈছে অলপ আনকমন নাম, ৰাজধানীখনৰ নাম হৈছে ৰাজধানীখনৰ চিৱাজ। আৰু এইখন এখন ধুনীয়া চহৰ চিৱাজ, আৰু স্পেচিয়েলি এখন টুৰিষ্ট স্পট হয়। আৰু এই দেশখনৰ পাৰ কেপিটা ইনকমো বহুত বেছি, অৰ্থাৎ প্ৰতিজন মানুহৰ জনমুৰি যিটো গড় ইনকম সেইটো বেছি এবছৰত। আৰু ইয়াৰ জনমুৰি গড় ইনকম হৈছে ভাৰতৰ হিচাপত 141,55,912 টকা। পৃথিৱীৰ অতি চহকী দেশৰ 8 নম্বৰত আছে UAE, অৰ্থাৎ ইউনাইটেড আৰব এমিৰেটছ, এইখন এখন এছিয়া মহাদেশৰ দেশ হয়। আৰু ইয়াৰ ডুবাই যিখন চহৰ আছে আমি সকলোৱে জানো, ডুবাই এখন অত্যন্ত চহকী চহৰ। আৰু এই দেশখনৰ জনমুৰি আৰু বহুত বেছি। আৰু ইয়াৰ মেইন যিটো কেপিটেল হৈছে অৰ্থাৎ ৰাজধানী হৈছে আবুধাবি। আৰু এই দেশখনৰ জনমুৰি আয় আমাৰ হিচাপত বহুতেই বেছি, আমাৰ ভাৰতৰ হিচাপত প্ৰতিজন মানুহৰ এবছৰ ইনকম হৈছে 44,22,572 টকা।
নেক্সট দেশখন হৈছে কুৱেইট, যিখন 7 নম্বৰত আছে পৃথিৱীৰ অতি চহকী দেশৰ ভিতৰত। আৰু এই দেশখনো এখন অতি সুন্দৰ চহৰ, বিশেষকৈ তেলৰ কাৰণে বিখ্যাত সৰু দেশ এছিয়া মহাদেশৰ। আৰু এই দেশখনৰ যিখন কেপিটেল অৰ্থাৎ ৰাজধানী হৈছে, সেইখন হৈছে কুৱেইট চিটি। আৰু এই দেশখনৰ যিটো জনমৰি আয় অৰ্থাৎ প্ৰতিজন মানুহৰ যিটো ইনকম এবছৰত, সেইটো অতি বেছি ভাৰতৰ হিচাপত। সেই সংখ্যাটো হৈছে 47,18,749 টকা, বহুতেই বেছি ভাৰতৰ হিচাপত। নেক্সট চৌকী দেশ অৰ্থাৎ 6 নম্বৰত যিখন আছে, সেইখন হৈছে নৰৱে, এখন ইউৰোপৰ দেশ। এইখন এখন সুন্দৰ দেশ, ইউৰোপৰ দেশবিলাক সাধাৰণতে ধুনীয়াই হয়। আৰু এই দেশখনৰ কেপিটেল, ৰাজধানী হৈছে অস্লো। অস্লোখন এখন ধুনীয়া চহৰ, লগতে দেশখনো এখন ধুনীয়া দেশ ইউৰোপৰ। আৰু এই দেশখনৰ পাৰ কেপিটা ইনকম অৰ্থাৎ প্ৰতিজন মানুহৰ এবছৰত যিটো ইনকম হয়, সেইটো বহুতেই বেছি ভাৰতৰ হিচাপত, প্ৰায় 47,81,060 টকা, বহুতেই বেছি ভাৰতৰ হিচাপত। আমাৰ নেক্সট অতি চহকী দেশৰ 5 নম্বৰত আছে আয়াৰলেণ্ড। এইখন আগতে ব্ৰিটিছৰ লগত আছিলে অৰ্থাৎ ইংলেণ্ডৰ লগত আছিলে, কিন্তু বৰ্তমান এখন স্বাধীন এখন দেশ আয়াৰলেণ্ড, ইউৰোপৰ দেশ হয়। আৰু এই দেশখনৰ যিখন কেপিটেল, সেইখন হৈছে ডাবলিন। ডাবলিনখন এখন ধুনীয়া চহৰ, আৰু দেশখনো এখন সাগৰ পাৰত থকা দেশ, গতিকে এখন অতি ধুনীয়া মনোমোহা দেশ ইউৰোপৰ। আৰু এই দেশখনৰ পাৰ কেপিটা ইনকম অৰ্থাৎ প্ৰতিজন মানুহৰ এবছৰত ইনকম হৈছে 49,19,230 টকা, যিটো আমাৰ ভাৰতৰ হিচাপত বহুতেই বেছি এবছৰত ইনকম। আমাৰ নেক্সট যিখন দেশ আছে ধনী দেশৰ তালিকাত, আৰু সেইখন দেশ হৈছে 4 নম্বৰত আছে ব্ৰুনেই। এখন এছিয়া মহাদেশৰে দেশ, দেশখন অতি ধনী, আৰু ইয়াত স্পেচিয়েলি ৰজা আছে, আৰু দেশখন হৈছে আমাৰ তেলৰ কাৰণে বিখ্যাত। আৰু এই দেশখন বহুতে ধুনীয়া দেশ সজাই পৰাই ৰাখিছে ৰজাই। দেশখনৰ যিখন কেপিটেল হৈছে বন্দৰ চেৰী বেগৱান। আৰু এই দেশখনৰ পাৰ কেপিটেল ইনকম বহুতেই বেছি ভাৰতৰ হিচাপত, 51,97,600 টকা। ধনী দেশৰ আমাৰ যিখন আমাৰ নেক্সট ধনী দেশ, সেইখন হৈছে 3 নম্বৰত আছে ছিংগাপুৰ। এখন পুনৰ এছিয়া মহাদেশৰ এখন দেশ, সৰু এটা দ্বীপ সাগৰৰ মাজত আছে। আৰু এই দেশখনত বিশেষকৈ স্পেচিয়েলি ভাৰতীয় মূলৰ বহুতেই মানুহ আছে। দেশখন অতি সুন্দৰ আৰু টেকন'লজি ফালত বহুতেই আগবঢ়া। আৰু এই দেশখনৰ যিখন কেপিটেল হৈছে, কেপিটেলখনৰ নামটো এটা আনকমন নাম, সেইখন হৈছে পুলাও উজং। আৰু এই কেপিটেলখনো বহুত ধুনীয়া, আৰু ইয়াৰ পাৰ কেপিটা ইনকম হৈছে ভাৰতৰ হিচাপত 61,31,597 টকা, প্ৰতিজন মানুহৰ এবছৰত। ধনী দেশৰ তালিকাত 2 নম্বৰত থকা দেশখন হৈছে এখন ইউৰোপৰ দেশ, আৰু দেশখনৰ নাম হৈছে লাক্সেমবাৰ্গ। আৰু এইখনো এখন অতি ধুনীয়া দেশ, সৰু দেশ, ইউৰোপৰ দেশবিলাক সাধাৰণতে সৰু হয় আৰু ধুনীয়া হয় যিহেতু সাগৰৰ পাৰত অৱস্থিত দেশবিলাক। আৰু এই দেশখনৰ প্ৰধান যিখন ৰাজধানী অৰ্থাৎ কেপিটেল, সেইখন হৈছে লাক্সেমবাৰ্গ চিটি। আৰু লাক্সেমবাৰ্গ চিটি যিখন আছে, যিখন কেপিটেল, এইখনো অতি সুন্দৰ চহৰ এখন। আৰু এই দেশখনৰ পাৰ কেপিটা ইনকমো যথেষ্ট বেছি, আৰু ইয়াৰ পাৰ কেপিটা ইনকম হৈছে প্ৰতিজন মানুহৰ এবছৰত ইনকম হৈছে আমাৰ ভাৰতৰ হিচাপত 73,95,439 টকা প্ৰায়। ধনী দেশৰ তালিকাৰ পৃথিৱীৰ 1 নম্বৰত থকা দেশখন হৈছে বৰ্তমান অৱস্থাত কাটাৰ। এখন এছিয়া মহাদেশৰ দেশ, আৰু ইয়াত বিশেষকৈ তেলৰ কাৰণে অতি বিখ্যাত, তেল বহুতেই ওলায় ইয়াত।
আৰু এই দেশখনৰ যিখন কেপিটেল হৈছে দোহা, এখন সুন্দৰ চহৰ আৰু দোহা এখন সাগৰ পাৰত অৱস্থিত, গতিকে বহুতেই ধুনীয়া এখন চহৰ। আৰু দেশখনৰ পাৰ কেপিটা ইনকম ভাৰতৰ হিচাপত বহুতেই বেছি, প্ৰতিজন মানুহৰ এবছৰতে ইনকম হয় এইখন দেশৰ প্ৰায় 84,61,509 টকা। ভিডিওটো চোৱাৰ বাবে ধন্যবাদ। যদি ভিডিওটো ভাল পালে নিশ্চয় লাইক কৰিব আৰু শ্বেয়াৰ কৰিব। ধন্যবাদ।